এখন ঘৰৰ উন্নতি নাইবা অৱনতিৰ ক্ষেত্ৰত মহিলাসকলৰ ভূমিকা আটাইতকৈ বেছি থাকে। পৌৰাণিক মান্যতা অনুসৰি মহিলাসকলক ঘৰখনৰ লক্ষ্মী বুলি কোৱা হয়। সেয়েহে ঘৰখনৰ উন্নতি তথা অৱনতিৰ ক্ষেত্ৰত তেওঁলোকৰ ভূমিকা যথেষ্ট পৰিমাণে থাকে। পত্নীৰ কিছুমান বেয়া অভ্যাসে স্বামীক ধ্বংস কৰি দিব পাৰে আৰু কিছুমান ভাল অভ্যাসে তথা ভাল কামে স্বামীক উন্নতিৰ উচ্চ শিখৰলৈ লৈ যাব পাৰে। তেনেহ'লে আহক জানি লওঁ সেই কামবোৰৰ বিষয়ে, যিবোৰ কাম পত্নীয়ে কৰিলে স্বামীৰ উন্নতি হয় তথা অৱনতি হয়। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব আৰু কমেণ্ট বক্সত লিখিব জয় মা লক্ষ্মী। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কামটো হ'ল ভৰিকেইটা লৰচৰ কৰি থকা। খাদ্য খোৱাৰ সময়ত ভৰি লৰচৰ কৰি নাইবা হুলস্থুল কৰি খাব নালাগে। এনেকুৱাকৈ হুলস্থুল কৰি নাইবা ভৰি লৰচৰ কৰি খাদ্য খালে মা অন্নপূৰ্ণা অপমান কৰাৰ দৰে হয়। এনেকুৱা কাম পুৰুষ মহিলা কোনেও কৰিব নালাগে, কাৰণ ইয়াৰ ফলত ঘৰখনত বাস্তুদোষৰ সৃষ্টি হয়। দ্বিতীয় কামটো হ'ল ঝাৰু। ঝাৰুৰে মহিলাসকলে যিকোনো জীৱ জন্তু নাইবা মানুহক মাৰিব নালাগে আৰু ঝাৰু ভৰিৰে গচকিব নাপায়। এনেকুৱা কাম কৰাটো একেবাৰে উচিত নহয়। ইয়াৰ ফলত মা লক্ষ্মীয়ে সেই ঘৰখনৰ পৰা আঁতৰি যায়। ঝাৰু সদায় ঘৰত মানুহে নেদেখাকৈ লুকাই ৰাখিব লাগে, নহ'লে ঘৰখন কেতিয়াও উন্নতি নহয়। সেয়েহে ঝাৰুৰে কোনো জীৱ জন্তুক মাৰিব নালাগে। স্বামীৰ ঘৰখন ধ্বংস ইয়ো এটা মুখ্য কাৰণ হয়। তৃতীয় কামটো হ'ল ৰাতি পাকঘৰত চুঠা বাচন বৰ্তন থৈ দিব নালাগে। এই বাচন বৰ্তনবোৰ ৰাতিয়ে ধুই থ'ব লাগে। এনেকুৱাকৈ জোঠা বাচন বৰ্তন ৰাখিলে মা অন্নপূৰ্ণা অপমান কৰাৰ দৰে হয় আৰু সেইখন ঘৰত মা লক্ষ্মীয়েও প্ৰৱেশ নকৰে। চাৰি নম্বৰ কামটো হ'ল ঘৰৰ মুখ্য দুৱাৰখন খোলা নাইবা বন্ধ কৰাৰ সময়ত শব্দ হ'ব নালাগে। শব্দ কৰি দুৱাৰখন খুলিবও নালাগে আৰু শব্দ কৰি বন্ধও কৰিব নালাগে। এইটো কাম ঘৰৰ যিকোনো ব্যক্তিয়ে কৰিব নালাগে, মা লক্ষ্মী বহুত ক্ৰোধিত হয়। পাঁচ নম্বৰ কামটো হ'ল ঘৰৰ দুৱাৰডলিত বহিব নালাগে। ঘৰৰ দুৱাৰডলিত বহা নাইবা দুৱাৰডলিত বহি কিবা খোৱাটো বহুত অশুভ মানা হয়। ইয়াৰ ফলত ঘৰখনৰ বহুত অমংগল হয়। সেয়েহে দুৱাৰডলিত কেতিয়াও বহিব নালাগে তথা দুৱাৰডলিত বহি খাদ্যও খাব নালাগে, কাৰণ এনেকুৱা কৰিলে মা লক্ষ্মীয়ে ঘৰখনৰ ভিতৰত সোমাই অহাত অসুবিধা হয়। ছয় নম্বৰ কামটো হ'ল সন্ধিয়া হোৱাৰ পিছত ঘৰত ঝাৰু দিব নালাগে। এইটো ঘৰখনৰ বাবে বহুত অশুভ হয়। এইখিনি আছিল আজিৰ ভিডিঅ'। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।